Hey guys, welcome to Rupandar's blog. আজি আমি আনবক্সিং কৰিম SJCAM ৰ SJ4000 Air 4K action camera. তো বলক আমি পটাপট আনবক্স কৰো। ফাৰ্ষ্টত আমি প্লাষ্টিকৰ ৰেপাৰটো অতৰাও। তে আপোনালোকে দেখিছে তে বহুত ধুনিয়া বক্সটো একদম প্ৰিমিয়াম কোৱালিটি। তে ইয়াত কিছু ফিচাৰ দিছে আনবক্সিং কৰাৰ আগত আপোনালোকক কওঁ যে ইয়াত আপোনালোকে 4K 30 fps ৰেকৰ্ডিং কৰিব পাৰিব আৰু লগতে ইয়াত ৱাইফাই সাপোৰ্ট দিছে আৰু 30 মিটাৰ লৈকে ৱাটাৰ ৰেজিস্ট্যান্ট দিছে। দ্যাট মিন্স আপুনি এটো আন্ডাৰ ৱাটাৰ শট বা ৰেকৰ্ডিং কৰিব পাৰিব। তে বলক আমি এতিয়া ভিতৰত চাও কি দিছে। তো এটো হল আমাৰ SJCAM। তে ক্যামেৰাটো বিষয়ে আমি অলপ পিছত জানিম, তাৰ আগত চাও কি এক্সেসৰিজ দিছে। তে আপোনালোকে দেখিছে ইয়াত বহুত টুলস দিয়া হৈছে যিবোৰ আমি ইউজ কৰি ক্যামেৰাটো আমি হেলমেট বা ট্ৰাইপডত ফিটিং কৰিব পাৰিম। লগতে আপোনাৰ ইয়াত SJCAM ৰ ষ্টিকাৰ্স দিয়া গৈছে আৰু ইয়াত ইউজাৰ মেনুৱেল দিছে যেটো আপোনালোকে পঢ়ি পেলাই এই ক্যামেৰাটোৰ বিষয়ে জানিব পাৰিব, কেনেকৈ ইউজ কৰিব লাগে, কেনেকৈ মেইনটেইন কৰিব লাগে। তো এটো আমি সাইডত ৰাখি লগতে চাও তে কিছু টুলস আৰু আপোনালোকৰ ইয়াত USB টু মাইক্ৰো USB চাৰ্জাৰ এডাল দিছে যোনটো দি আপোনালোকে SJCAM টো চাৰ্জ কৰিব পাৰিব। তে এতিয়া আমি আমাৰ ক্যামেৰাটোলৈ আগবাঢ়ো। তে ক্যামেৰাটো আপোনালোকে দেখিছে বহুত প্ৰিমিয়াম কোৱালিটিৰ এটা ৱাটাৰপ্ৰুফ কেছত ভৰোৱা আছে। তে কেছটো আমি খুলিবলৈ আপোনাৰ এই বাটনটো আমি এনেকৈ হোল্ড কৰি বা প্ৰেছ কৰি এই বস্তুটো আমি এনেকৈ দাঙি বেক সাইডৰ পৰা এটো এনেকৈ খুলি পেলাই কৰিব পাৰো। এইটো আপোনালোকে দেখিছে আমাৰ 4K ৱাইফাই SJCAM যোনটো আপোনালোকৰ ৰাবাৰ ফিনিশ আছে আৰু বহুত প্ৰিমিয়াম কোৱালিটি হয়। তো ইন হ্যান্ড ফিলটো বহুত ভাল লাগিছে, বহুত লাইট ওয়েট হয় আপোনাৰ। তে ক্যামেৰাটো অন অফ কৰিবলৈ আপোনালোকৰ ইয়াত অন অফ বাটনটো দিয়া আছে আৰু লগতে আপোনাৰ ইয়াত কিছু বেলেগ আপ ডাউন বাটন দিয়া আছে যোনটো আমি ভিডিও বা ৱাইফাই কানেক্ট কৰিবলৈ ইউজ কৰিব পাৰো। আৰু ইয়াত এক্সটাৰ্নাল মাইক দিয়া নাই, ইয়াৰ ভিতৰতে মাইক আছে আৰু লগতে আপোনাৰ ইয়াত মাইক্ৰো USB পোৰ্ট আৰু মেমৰি কাৰ্ডৰ হেইখন দিয়া আছে, স্লটটো দিয়া আছে। আৰু এতিয়া আমি এটো পাৱাৰ অন কৰো। তে লাইটটো ব্লিংক হৈছে আপোনাৰ দেখিছে আৰু SJCAM আপোনাৰ ডিসপ্লেত আহি গৈছে। তে আপোনালোকে দেখিছে বৰ্তমান এটো আপোনাৰ 4K 30 fps ত সেট কৰা আছে।
কান্দে তাতে কবিতাবোৰ সাজি লম পিছৰাবোৰ পালো পিছে উকা সোণা জীৱন কব জীৱনে আজি তাকে মই মানি লম বহালি পৰা গছ আজি শুকান মোৰ গছপাত সেউজৰ সপোনবোৰ হেৰালে অকস্মাত আহিলা বেছি জীৱন পেলনীয়া বস্তাত মই থমকি লৈ দেখো নিজক মৰহা অৱস্থাত যুদ্ধখন নিজৰ লগত আক্ষেপ নাই কাৰো প্ৰতি নিজকে মই সাৱটি লম কষ্ট হয় আৰু যদি বিষাদ এটা কলা মই নিজে চাগে তাৰো প্ৰতি আগবাঢ়ক সকলো মই হেঙাৰ নহওক আৰু গতি যুদ্ধখন নিজৰ লগত আক্ষেপ নাই কাৰো প্ৰতি নিজকে মই সাৱটি লম কষ্ট হয় আৰু যদি বিষাদ এটা কলা মই নিজে চাগে তাৰো প্ৰতি আগবাঢ়ক সকলো মই হেঙাৰ নহওক আৰু গতিত মই চাব খোজো এনে এক ঠাই য'ত নাই মই আজি আৰু নাই মোৰ ছায়া Really don't wanna chase anything cause দুদিনৰ জীৱন আৰু দুদিনৰ মায়া মই চাব খোজো এনে এক ঠাই য'ত নাই মই আজি আৰু নাই মোৰ ঠিকনা কোনো মতে মাথো আছো জীয়াই মোৰ হৃদয়ত আজি আৰু নাই উদ্দীপনা वाली जीत भले आ जाए मौत अब हुआ कामयाब ना बचा किसी का खौफ अब शोहरत पाली मैंने दौलत पाली पापा की छाती चौड़ी के सामने टिकेगा कौन अब